নমস্কাৰ বন্ধুসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ অসম চৰকাৰৰ চাকৰি পিয়ন আৰু অন্যান্য এটি পদ মুকলি হৈছে যিকেইটাৰ কাৰণে আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব মাহিলী দৰমহা যথেষ্ট ধুনীয়া আৰু ইয়াৰে পিয়ন পোষ্টৰ কাৰণে মাথো মেট্ৰিক পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব তো ভিডিঅ'টোত আপোনালোকক কম সময়তে গোটেইখিনি তথ্য আগবঢ়োৱা হ'ব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ তো আপোনালোকে আগন্তুক ৰেলৱে বা অন্যান্য এক্সামৰ কাৰণে আমাৰ ই বুকবিলাক চাব পাৰে তো ইয়াতে প্ৰথম যিখন ই বুক আছে সেইখন 3500 জিকেৰ ৰেলৱেৰ কাৰণে ৰেলৱেৰ পূৰ্বৰ প্ৰশ্ন কাকতৰ পৰা প্ৰায় 3500 প্ৰশ্ন উত্তৰ ইয়াতে সংগ্ৰহ কৰি সন্নিৱিষ্ট কৰা হৈছে তাৰোপৰি 7200 জিকেৰ এখন ই বুক আছে যিখন কিনিলে আপোনালোকে আমাৰ অন্যান্য ভালেকেইখন ই বুক কিনাৰ প্ৰয়োজন নাই প্ৰায় 245 টকাৰ মূল্যৰ কিতাপ 149 টকাতে দিয়া হৈছে তো ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আপোনালোকে এইকেইখন চাই ল'ব পাৰে তো প্ৰথম ভেকেন্সিটো চিফ ইন্সপেক্টৰ অফ ফেক্টৰীজ আসাম ইয়াৰ পৰা আহিছে আৰু ইয়াতে লাষ্ট ডেট ৰাখিছে 15 নৱেম্বৰ 2020 তো মাথো এটা ভেকেন্সি আছে কিন্তু জোনেল ফেক্টৰী অফিচ গুৱাহাটীত এই পদটো পূৰণ কৰা হ'ব তো এই পদটো হৈছে চকীদাৰৰ আৰু ইয়াতে আপোনালোকে মিনিমাম মেট্ৰিক পাছ কৰা হ'ব লাগিব তেতিয়াহে এপ্লাই কৰিব পাৰিব তো দৰমহাৰ নিৰিখ 12000 পৰা 37500 লৈকে আৰু গ্ৰেড পে আছে 4200 তো বয়সৰ সময়সীমা 18 বছৰৰ পৰা 38 বছৰলৈকে দিছে তাৰোপৰি OBCৰ কাৰণে 3 বছৰ SC STৰ কাৰণে 5 বছৰ এজ ৰিলেক্সেশ্যন আছে আৰু এই পদটো যেহেতু আনৰিজাৰ্ভত ৰাখিছে সকলোৱে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰে তো এপ্লিকেশ্যন ফৰ্ম আপোনালোকে আমাৰ ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব লগতে ইয়াৰ ষ্টেণ্ডাৰ্ড ফৰ্ম আপোনালোকে দোকানতো পাব তো সেই কপিটো ফিল আপ কৰি লগত 3 কপি পাছপোৰ্ট ফটো আৰু নিজৰ সকলোখিনি ইনফৰমেশ্যন ইনপুট কৰি এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডৰ জেৰক্স কপি লাগিব আৰু লগতে এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ যিখিনি চাৰ্টিফিকেট আছে তাৰ জেৰক্স কপিত নিজৰ সিগনেচাৰ মাৰি দিব লাগিব তো ইয়াতে এটা যিটো আপোনালোকৰ ডাঙৰ এনভেলপ তাৰে ভিতৰত আপোনালোকৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন আৰু অন্যান্য যিখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট আছে সেইখিনি ভৰাই দিয়াৰ উপৰিও এটা সৰু এনভেলপ লাগিব য'ত এটা 5 টকাৰ টিকট মাৰা থাকিব লাগিব তো এইটো 5 টকা হ'ব লাগে তো 5 টকাৰ টিকট মাৰা লাগিব আপোনালোকে মাৰিব লাগিব এইটো আৰু আপোনাৰ নিজৰ এড্ৰেছটো লিখি দিব লাগিব যাতে আপোনাৰ এই এড্ৰেছলৈকে এডমিটখন বা অন্যান্য নথিপত্ৰ পঠিয়াব পাৰে অফিচিয়েলি তো ইয়াৰ লাষ্ট ডেট হৈছে 15 নৱেম্বৰ আৰু চাওক ইয়াতে আপোনালোকে অফলাইন এপ্লাই যেহেতু এই এড্ৰেছটোলৈকে পঠিয়াব লাগিব টু দ্য চিফ ইন্সপেক্টৰ অফ ফেক্টৰীজ আসাম বেতকুচি লখৰা গুৱাহাটী 781040 তো ইয়াৰ পিছত অন্য এটি ভেকেন্সি আহিছে ডিক্ৰং ভেলী এনভাইৰনমেণ্ট এণ্ড ৰুৰেল ডেভেলপমেণ্ট ছ'চাইটি লখিমপুৰৰ ফালৰ পৰা মনিটৰিং এণ্ড ইভেলুৱেশ্যন এছিষ্টেণ্ট কম একাউণ্টেণ্ট ভেকেন্সি একাউণ্টেণ্টৰ পোষ্ট এইটো তো এই পোষ্টটোৰ কাৰণে দৰমহাৰ নিৰিখটো অকণমান কম 12000 আৰু লগত ট্ৰেফিক এলাৱেঞ্চ আপোনালোকক দিয়া হ'ব আৰু মিনিমাম এজ লিমিট হৈছে 21 বছৰ তো মেক্সিমামটো বিশেষ উল্লেখ কৰা নাই তো ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BCom অথবা আপুনি গ্ৰেজুৱেট হ'ব লাগিব মেথমেটিক্স অথবা ইকনমিক্স অথবা ষ্টেটিষ্টিক্স লগত কম্পিউটাৰ একাউণ্টেঞ্চি থাকিব লাগিব তো এপ্লিকেশ্যন ফি আপোনালোকে দিব নালাগে তো এই পদটোৰ কাৰণে এপ্লাই কৰিবলৈকে হ'লে বিশেষকৈ লখিমপুৰৰ কেণ্ডিডেটখিনিৰ সুবিধা হ'ব আৰু ইয়াতে আপোনালোকৰ যিখিনি নথিপত্ৰ অৰ্থাৎ ডকুমেণ্টছ ৰিজিউম বা চাৰ্টিফিকেট সহ PDF ফাইল বনাই আপোনালোকে এই ইমেইল আইডিটোলৈকে পঠিয়াব লাগিব তো ইয়াৰ কাৰণে লাষ্ট ডেট দিয়া হৈছে 8 নৱেম্বৰ 2020 তো আপোনালোকে যদি এতিয়ালৈকে আমাৰ 1000 অসম জিকেৰ ই বুকখন কিনা নাই তেনেহ'লে এইখন সোনকালে কিনি ল'ব মাথো 35 টকা ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ এইখনত 1000টা অসম জিকে অসম বুৰঞ্জী অসম সাহিত্য তেনেকুৱা ধৰণৰ প্ৰশ্ন পাব যিকেইটা ইংলিছত আছে তাৰোপৰি অসমীয়াৰ 1000 জিকেৰ কিতাপ এখনো আছে যিখনৰ দাম 40 টকা ৰখা হৈছে তো এইখন আপোনালোকে চাই ল'ব ধন্যবাদ